বিকুদৰৰ কথামতে বৰদেউতাই ল'ৰাকেইটাৰ ওপৰত মোকৰ্দমা কৰিবি নেকি? মোকৰ্দমা কি হ'ল? মোকৰ্দমা এটা কৰা মানে কিমান খৰচৰ কাম সেয়া তই নজনা নহয়। টকা ক'ত পাবি? ককাইৰে কিমান যুঁজ বাগৰ কৰি তহঁতক পঢ়ুৱালে মইহে জানো। তহঁতে কি ভাবিছ কচোন ক, তহঁতে নিজেও একোটা নকৰ আৰু ময়ো কিবা এটা কৰিব গ'লে তহঁতে বাধা দিওঁ। কি ভাবিছ কচোন ক, মোৰ ছোৱালীজনীক মানে তহঁতৰ ভাগিনীয়েৰক মই ঘৰতে পুৰি কৰি ৰাখোঁ? মোৰ পঢ়া শুনাৰ কাৰণে তই ভূদেৱ ঠিকাদাৰৰ পৰা 25,000 টকা ধাৰত আনিছিলি, কথাটো সঁচানে? সঁচানে মিছা? এৰা, কথাটো সঁচা। পৃথিৱী উষাহু হব যে মোক।